যি পি জি আৰত আপোনালোকে নিজেই জানে যে কাউন্সিলে কোনো ধৰণৰ স্থিতি যি তেওঁলোকৰ দায়িত্ব আছিলে হাই কোৰ্টৰ কেচৰ সম্পৰ্কত তেওঁলোকে দায়িত্বটো নললে এইটো কাৰ গাফিলিটি এইটো কাউঞ্চিলৰ গাফিলিটি কাউন্সিলৰ চীফ কোন তুলিৰাম ৰংহান ডাঙৰীয়া তুলীৰাম ৰংঘান ডাঙৰীয়া কাৰ মানুহ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক মানুহ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক কি বিচাৰে যে বিভিন্ন জনগোষ্ঠীৰ জনজাতিৰ মাজত সংঘাত হৈ থাকক কাৰ্য হৈ থাকক আৰু তেওঁ এটা বাটন টিপিলে আদানীক হাজাৰ হাজাৰ বিঘা পতাঞ্জলিক হাজাৰ হাজাৰ বিঘা আম্বানীক হাজাৰ হাজাৰ বিঘা আৰু যি বাকী থাকিলে নিজৰ পৰিবাৰৰ নামত আৰু তাৰ তাৰ পৰাও কিছু বাকী থাকিলে তুলিৰাম ৰংহাং ডাঙৰীয়া পৰিবাৰৰ নামত ত' মাটিৰ সমস্যা যেতিয়ালৈকে হিমন্ত বিশ্বা ডাঙৰীয়া মুখ্যমন্ত্ৰী হৈ থাকে দুলিৰমোহাং ডাঙৰীয়া চীফ হৈ থাকে মাটিৰ সমস্যা সমাধান কিন্তু ইয়াৰ আগতে মই এটা কথা ক'বলৈ বিচাৰোঁ যে কাৰ্বি গো বেক শ্লগনটো আমি অসম বিৰত শুনিবলৈ নিবিচাৰো কিছুমানে কাৰ্বি গো বেক শ্লগন কোৱাটো একদম অনুচিত হৈছে একদম অনুচিত কাৰ্বি আমাৰ অসমৰ বিভিন্ন জনজাতিৰ ভিতৰত আটাইতকৈ পুৰণি জনজাতি কিন্তু লগে লগে মই ক'বলৈ বিচাৰোঁ এইটোও মই ভাল পোৱা নাই কিছুমানে কৈছে সকলোৱে কৰা নাই কিছুমানে কৈছে অকলে কৰা নাই আৰু একেৰাহে কিছুমানে আমাৰ ভোজপুৰী সমাজৰ যে ঘৰ জ্বলাই দিলে সেইটোও মই দুখ প্ৰকাশ কৰিছোঁ এইটোও মই দুখ প্ৰকাশ কৰিছোঁ আমি যি আমাৰ আমাৰ মাজত কিছু সমস্যা থাকিব পাৰে কিন্তু আলোচনাৰ যোগেদি আইনৰ যোগেদি লোকতান্ত্ৰিকভাৱে আমি সমাধান হোৱাটো বিচাৰোঁ আমি নিজৰ মাজত সংঘাত ঘৰ জ্বলোৱা মাৰ পিত আমি নিবিচাৰো কিন্তু এয়া হৈছে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰো কখ আজি কোকৰা কোকৰাঝাৰত একে হৈছে তাতো দুটা জনগোষ্ঠীৰ মাজত সংঘাত যি সমন্বয় যি সমন্বয় তৰুণ প্ৰয়াত তৰুণ গগৈদেৱে অসমৰ বিভিন্ন জনগোষ্ঠী জনজাতিৰ মাজত কিমান কষ্ট কৰি পোন্ধৰ বছৰ একদম মানে একদম নিজৰ ঘৰৰ দৰে ধৰি ৰাখিলে আজি সেই ঘৰখন হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া মাত্ৰ নিজৰ স্বাৰ্থভাৱে টচ নচ কৰি পেলাই থৈছে